হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আপোনালোকে কেমেৰাৰ মুখত দেখিবলৈ পাইছে কেইটামান কড়কনাথ কুকুৰা পোৱালি মোৰ ফাৰ্মতে থকা। আৰু বৰ্তমান কি হৈছে, দানাৰ দাম বহুত বেছি বাঢ়ি গৈছে, 2800-2900 টকা পৰি যায়গৈ। আৰু ঘৰলৈ আপোনালোকে যদি দানা আনে, আপোনালোকে যদি গাড়ীত আনে, গাড়ী ভাড়া চাই যদি আমি চাবলৈ যাওঁ, এবেগ দানাতে প্ৰায় 3000 টকা পৰি যায়গৈ, যোনটো ষ্টটাৰ দানা। সেইবাবে মই কি কৈছোঁ, মোৰ ফাৰ্মৰ কুকুৰা পোৱালিবিলাক বৰ্তমান কলপাত খোৱা আৰম্ভ কৰি দিছোঁ। দানা খুব কমেই দিওঁ, দানা চাউল ভাত এনেদৰে মিক্স কৰি পেলাই কিবা কিবি তেনেদৰে খাবলৈ দিওঁ, লগতে এনেদৰে কলপাত খাবলৈ দিওঁ, যাতে মোৰ দানা খৰচটো অলপ কমি যায়। আৰু আপোনালোকে যদি এনেকৈ দানা খৰচটো কমাব বিচাৰে, তেন্তে কলপাতজাতীয় এনেকুৱা ঘাঁহজাতীয় কিবি বস্তু আপোনালোকে খুৱাব বিচাৰে, মই অৱশ্যে কলপাতটো খুৱাই আছোঁ বৰ্তমান। আৰু আপোনালোকৰ ঘৰত যদি নেপিয়াৰ ঘাঁহ আছে, তেন্তে আপোনালোকে নেপিয়াৰ ঘাঁহো কুকুৰাবিলাকক খুৱাব পাৰিব, সৰু সৰুকৈ পুতি। ইয়াত দেখিছে কোমলীয়া কলপাতো আছে, দুখনমান বুঢ়া কলপাতো আছে বাৰু, লগতে দেখিছে এনেদৰে কেনেদৰে মানে কুটি কুটি খাই আছে কুকুৰা পোৱালিবিলাকে। আচলতে এনেকুৱা কৰিলে কি হয়, দানা খৰচটো আমাৰ যথেষ্ট কমি যায়, আৰু ফলত আমাৰ দানা খৰচত যদি আমাৰ বেছিকৈ কমি যায়, তেন্তে আমাৰ লাভো অধিক হ'ব। সেইবাবে কলপাত খোৱাবলৈ আৰম্ভ কৰি দিছোঁ।